ধুলোঁ মেলিলোঁ কাটিলোঁ আলু কাটিলোঁ নহৰু আদা পিঁয়াজ বাকলি গুচাই বহাই দিলোঁ এতিয়া এয়া ভাজি আছোঁ চানডে স্পেচিয়েল লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব এতিয়া অকণমান গৰম পানী ঢালি দিম ফটছে বনাইছোঁ আজি একদম ফটাফট গৰম পানী ঢালি দিছোঁ পটকছে হৈ যাব চিকেন সিজোতে বেছি সময় নালাগে ফটকৈ হৈ যোৱা বস্তু এইটো ফটাফট বনাইছোঁ ফটাফট ভাত দিম খাব আৰু শুব এতিয়া অকণমান গৰম মছলা দি দিম অকণমানেই আছে তাকে দি দিওঁ হৈ গ'ল ৰেডি মুৰ্গী মাংস ৰেডি এয়া মাংস ৰেডি মুৰ্গী মাংস হৈ গ'ল দিনৰে অকণমান দালি আছিলে পাছ হৈ যাব আমাৰ ইয়াৰ লাগিছে ভোক লাগিছে আমাৰ ইয়াৰ কেং কেং কৰিব আৰু বহি থাকিব ভোক লাগিছে একেলগে খাব এতিয়া ভাত পানী খাই আমাৰ টুগলুই শুলে